28 মে মুকলি হব দেশৰ নতুন সংসদ ভৱন সেন্ট্ৰেল ভিষ্টা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীৰ বাবে উৎসৰ্গা কৰিব আটক ধুনীয়াকৈ নিৰ্মাণ কৰি উলিওৱা সেন্ট্ৰেল ভিষ্টা। সেন্ট্ৰেল ভিষ্টা প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰা হৈছে চাৰিমহলীয়া অত্যাধুনিক আৰু চকু চাট মাৰি ধৰা নতুন সংসদ ভৱনটো। নতুন সংসদ ভৱনত প্ৰতিষ্ঠা কৰা হ'ব চোল বংশৰ ৰাজদণ্ড। তামিলনাডুৰ সোণালী চেনগোল অৰ্থাৎ ৰাজদণ্ড। লোকসভা আৰু ৰাজ্যসভাৰ অধ্যক্ষৰ আসনৰ কাষত প্ৰতিষ্ঠা কৰা হ'ব এই ৰাজদণ্ড। মোদী চৰকাৰৰ নৱম বৰ্ষপূৰ্তি উপলক্ষে আয়োজন কৰা এখন সংবাদমেলত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ক'লে, চেনগোল হৈছে ভাৰতৰ স্বাধীনতাৰ প্ৰতীক আৰু ভাৰতত গণৰাজ্য প্ৰতিষ্ঠাৰ প্ৰথম নিদৰ্শন। 1947 চনৰ 14 আগষ্টৰ নিশা 10:45 তামিলনাডুৰ পৰা অনা এই সোণালী ৰাজদণ্ড ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে স্বাধীনতাৰ প্ৰতীক হিচাপে গ্ৰহণ কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তামিলনাডুৰ পৰা অনা সোণালী ৰাজদণ্ড গ্ৰহণ কৰিব। নতুন সংসদ ভৱন মুকলিৰ আগে আগে তামিলনাডুৰ পৰা অনা হ'ব সোণালী ৰাজদণ্ড। পণ্ডিত নেহৰুৱে গ্ৰহণ কৰা চেনগোল বৰ্তমান এলাহাবাদৰ এটা সংগ্ৰহালয়ত আছে। নতুন সংসদ ভৱনত আছে বহুকেইটা বৈশিষ্ট্য। ত্ৰিভুজৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে নতুন সংসদ ভৱন। পুৰণি সংসদ ভৱনৰ সমানে সমানে নিৰ্মাণ নতুন সংসদ ভৱন। নতুন সংসদ ভৱনৰ আয়ুষকাল 150 বছৰ। লোকসভাত 888 আসনৰ সুবিধা, ৰাজ্যসভাত 384 আসনৰ সুবিধা। বৰ্তমানৰ দৰে নতুন সংসদ ভৱনত নাথাকে চেণ্ট্ৰেল হল। লোকসভা চেম্বাৰত 1272 বহাৰ সুবিধা। নতুন সংসদ ভৱনটো চাৰিমহলীয়া। 2019 ছেপ্টেম্বৰত মাষ্টাৰ প্লেন কৰা হৈছিল। 2020 10 ডিচেম্বৰত প্ৰধানমন্ত্ৰী মোদীয়ে কৰিছিল আধাৰশিলা। 2022 11 জুলাইত নতুন সংসদ ভৱনত অশোক স্তম্ভ মুকলি কৰিছিল প্ৰধানমন্ত্ৰীয়ে। 60,000ৰো অধিক কৰ্মচাৰীয়ে কাম কৰিছে চেণ্ট্ৰেল ভিষ্টা প্ৰকল্প। নতুন সংসদ ভৱন নিৰ্মাণত ব্যয় 1200 কোটি টকা। অভিলেখ ৰচি কম সময়ৰ ভিতৰতে নিৰ্মাণ কৰি উলিওৱা সংসদ ভৱন নিৰ্মাণ কৰা 60,000 নিৰ্মাণ কৰ্মীক সন্মান জনাব প্ৰধানমন্ত্ৰী মোদীয়ে। 60,000 কে আসপাস শ্ৰম যোগীয় নে আপনা যোগদান দিয়া হে। ইস অৱসৰ পৰ প্ৰধানমন্ত্ৰীজী সবী শ্ৰমযোগীও কা সন্মান ভি কৰেংগে। ইপিনে দেশৰ নতুন সংসদ ভৱন উদ্বোধনৰ প্ৰাক্ষণত উত্তাল হৈ পৰিছে দেশৰ ৰাজনীতি। নতুন সংসদ ভৱনক লৈ NDA তথা BJPক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিৰোধীয়ে। নতুন সংসদ ভৱনক লৈ বিৰোধী আৰু শাসক পক্ষৰ মাজত আৰম্ভ হৈছে বাকযুদ্ধ। কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছে BJP চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। বিৰোধীৰ অভিযোগ, নতুন সংসদ ভৱন মুকলিৰ নামত অপমান কৰা হৈছে ৰাষ্ট্ৰপতিক। জনজাতীয় হোৱা বাবেই ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক উপেক্ষা কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দেশৰ নতুন সংসদ ভৱন উদ্বোধনৰ সুবিধা দিয়া হৈছে বুলি অভিযোগ কৰিছে বিৰোধীয়ে। আমরা তার প্রতিবাদ প্রথম দিনই করেছি, আমি নিজে এইখানে বসে করেছি, আমার নেতা মল্লিকার্জুন খার্গে করেছে। কারণ কেজরিওয়ালের জন্য নয়, কারণ দিদির জন্য নয়, সংবিধান বিরোধী কোনো কাজ হলেই আমরা বিরোধিতা করব। যুক্তরাষ্ট্রীয় পরিকাঠামোতে আঘাত হানলেই আমরা বিরোধিতা করব, এটা নৈতিকতার দ্বারা প্রেরিত হয়ে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।